যে হ'ব কৰি ভাগৰ লাগিছে মোৰ। বাজনীক কৰি দে বুলি ক'লেও কৰি নিদিয়ে, তাই অলপ বেছিয়ে কৰে। একো এটা মোক সহায় কৰি নিদিয়ে তাইক কিন্তু মই কৰি দিব লাগে। তই এবাৰ কৰিবলৈ কবি, নকৰোঁ নহয় মই তোক একো কৰি নিদিওঁ। তাই খালি মুখখন চলাব জানে। ভণ্টি, ভণ্টি, কি কৰি আছ তই ইয়াত? আহিলেই তাই। কাম কৰি আছোঁ মই, মোক চিঞৰ বাখৰ কৰি ডিষ্টাৰ্ব নিদিবি। হ'ব এনে কাম কৰিছ তই? তোক কৰি হ'লেই নেকি? হ'ব এতিয়া মোকো কৰি দিবি নেকি? মই নোৱাৰোঁ কৰিবলৈ, নিজে কৰি ল'বি নিজৰ কাম। এতিয়া অলপ আগত কৈছিলি নহয় এনে কাম কৰিবি বুলি, নিজে কৰি ল'বি আকৌ। তোক ধেমালিহে কৰিছিলোঁ ভণ্টি, তই মোক এতিয়া তেল মাৰিব নালাগে। তোৰ কথা মই ভালকৈ জানো। যেতিয়া কামটো শেষ হ'ব তেতিয়া তই মোক লাট মাৰি দিবি। তোক মই কেতিয়াও লাট মৰা নাই, তই তেনেকৈ কথা নকবি দেই ভণ্টি। হ'ব জানো নহয় তোৰ কথা মই। বোলে কিবা এটা বনাই দিব ক'লে হ'লে নোৱাৰ। খাবলৈ নিদিলে কোনে দিয়ে হা তোক? তই নিজে বনাই খাওঁ। খাওঁ। তোৰ কথা মই দেউতাক লগাই দিম, তই যে মনে মনে ফোনত কথা পাতি থাক। তই কাৰ লগত কথা পতা দেখিলি মোক? জানো, মই চব জানো। মই দেউতাক নাই কোৱাৰ কাৰণেহে কৈ দিম এনেই মিছা মিছা কথাখন দেউতাক লগাই নাথাকিবি দেই বা। মিছা আকৌ, যেতিয়া মই দেউতাক ক'ম তেতিয়া তোক দেউতাই সুধিলে তই সঁচা কথাবোৰ কৈ দিবি। বা, মই তোৰ একমাত্ৰ ভণ্টি নহয় জানো? কিন্তু তই মোক গালি শুনাব বিচাৰিছ কচোন? মই তোৰ প্ৰজেক্টৰ কাম মই কৰি দিম, তই দেউতাক নকবি না প্লিজ প্লিজ। তই এতিয়া মোক ঘোচ খুৱাব বিচাৰিছ? এজনী ক'তনো ঘোচ খুৱাইছোঁ? ঠিক আছে মই নকওঁ, তই যদি মোক প্ৰজেক্টৰ কাম কৰি দিয়। ঠিক আছে ৰাতিকে কৰি দিম। মই কিন্তু তোৰ লগত লাগি দিব নাই, নিজে কৰিবি। হ'ব দে। এইজনীয়ে মোকে বাঁহ দি থৈ গ'ল। হেল্ল', কোৱা। এতিয়া মই ওলাই নাযাওঁ দেই, প্ৰজেক্টৰ কাম কৰি আছোঁ। যাওঁ বুলি কোৱা নাই জানো? তুমি বুজি নোপোৱা নেকি? মোক গালি শুনাম বুলি লাগিছে নেকি? অলপ টাইম ৰখা, মোৰ ওলাওঁতে টাইম লাগিব অলপ। এই চবৰ পৰা শান্তি নাই আৰু দেই, কিমাননো তুমি মাতি থাকে। কেলে যে ভাল পাইছিলোঁ এইটোক। ঘৰত এতিয়া কি ফাঁকি দি থৈ যাম বাৰু? বায়ে গম পালে দেউতাক কৈ দিব। এনেই কিবা এটা বাহানা মাৰি থৈ যাওঁ তাই মস্ত পেট কৰি নহয়। বা, মই ৰেঞ্জিহঁতৰ ঘৰৰ পৰা আহিছোঁ দেই। দেউতাই সুধিলে কবি, তই আকৌ নাজানো বুলি কৈ নিদিবি, গালি দিব নহ'লে। গৈ থাক ক'লে যাওঁ। মাতটো শুন, কথাকে ক'বলৈ তুমি মোক মাতি পঠাইছা, ফোনত ক'ব নোৱাৰা নেকি? কি হ'লনো? ওলাই আহিলে মনটো অলপ ভাল লাগিব। ঘৰত মই কিমান ফাঁকি দি ওলাই আহিম? গালিখিনি মইহে শুনো, তুমি শুনা নেকি? লাগে যদি যাওঁ। হ'ব, তোমাৰ খালি চব সময়তে পেংলামি কৰি থাকা, ভাল নালাগে মোৰ। অ'কে বাবা, চৰি। হ'ব দিয়া, এতিয়া চৰি ক'ব নালাগে। গৰম গৰম কফি একাপ খাই যাবা। মই নাখাওঁ দেই, তুমি খোৱা। তুমি যে অলপ বেছি কৰা, খালে কি হয়নো? একো নহয়, দেৰি হ'লে ঘৰত গালি দিব। গালিখিনি মইহে শুনিম, তুমি শুনিবা নেকি? তুমি অলপ বেছি কৰা হ'ব, কৰোঁ যদি কৰোঁ। হ'ব দিয়া, মই যাওঁ। সময় নাই নেকি? এনেই মাতি থাকা যে। মই আহোঁ দিয়া। যাওঁ বুলি গুচিয়ে গ'ল তাই। ইমান যে মুখখন চলাব পাৰে। মইনো কি কৰিম, ময়ো যাওঁগে আৰু। এইটোকো মেকুৰী আকৌ। ইটোকে বেয়া পাওঁ, সেইটোৱে আমাৰ ঘৰলৈ আহে। দেউতা ক'ত গ'ল বাৰু খেদাই দিবলৈ? মোৰ হ'লে বৰ ভয় লাগে দেই মেকুৰীলে। এই ভণ্টিজনী, তাইনো ক'ত গ'ল জানো? মই বিচনাতে বহি থাকোঁ, নহ'লে মোকে কামুৰিব। মেকুৰীটো মানুহে কেলে পোহে জানো? মেকুৰীৰ পৰা মানুহৰ কিমান ডাঙৰ ডাঙৰ বেমাৰ হয়। এই ওচৰ খুৰীদেউহঁতৰ হ'ব, তাহাঁতেহে সেইবোৰ কুকুৰ মেকুৰী পুহি থাকে। পোহে নিজে ঘৰত ৰাখিব লাগে, আনৰ ঘৰলৈ কেলে পঠাই দিয়ে জানো? দেখিবলৈ মন নাযায়। বা, তই বিচনাৰ ওপৰত বহি আছ যে? বিচনাৰ পিছফালে মেকুৰী এটা বহি আছে। মা, মেকুৰীটোলৈ ইমান ভয় লাগেনে? ডাইৰেক্ট আহি বিচনাৰ ওপৰত উঠি দিছ জোতাই চোতাই। চাফা কৰি পাইছোঁ এদিনমান। হ'ব, নিজে যে ভয়তে বিচনাত বহি আছ। মই বহিহে আছোঁ, ওপৰত উঠি যোৱা নাই নহয়। নাম বিচনাৰ পৰা, মেকুৰীটো খেদিলে। মই নোৱাৰোঁ, তই খেদ। নোৱাৰ চাওঁচোন। মা, দুখ পাই গ'লোঁ। তই ঠেলা মাৰি দিছোঁ, দেউতাক কৈ দিম। কৈ থাক। এনেই তলকে ঘূৰি ফুৰিব পাৰ, একো এখন কৰিব নোৱাৰ। থাক, যি কৰ কৰি থাক। এজনী মস্ত হাৰামি আছে। তোক প্ৰজেক্টৰ কাম কৰি নিদিওঁ, তইও পাবি মছলা। মই তলত বহি থাকিলে মেকুৰী আহি মোক কামুৰিবহি। তোক মই দেউতাৰ আগত মিছা কথা কিছুমান লগাই দিম তেতিয়া তই গম পাবি, তোক গালি দিব। তই বহুত স্বাৰ্থপৰ বা। তোৰ কাম আছিলে কাৰণে তই ৰাতিপুৱা মোক তেলিয়াইছিলি। চালা হাৰামি, কাম নহয় ময়ো কোৰ পানী কলে যায়। আগতে মই মেকুৰীটো খেদাই লওঁ, নহ'লে কেনেকৈ শুম? অকণমান শুবলৈ মন গৈছিল, এজনীটো পলালেই। খেদাবলৈও ভয় লাগে নহয়, কামুৰি দিয়ে বুলি। দেউতা, দেউতা, তুমি আহিলানে? নাই অহা দেউতা, থাক তই তাতে পৰি। তোক সুধিছো নেকি, তই মাতিছ যে? নামাতিবি মোক তই। হ'ব, তোৰ নিচিনা এজনীক নামাতিলেও হ'ব। নামাতিবি, তোকনো কোনে মাতিব দিছে? দন্দুৰি। হওক, তই বৰ ভাল।